কালি হৈ যোৱা আমাৰ পূব বৰঙাবাৰীৰ যিখন লৰাৰাস অনুষ্ঠিত হৈছিলে যুৱক সংঘৰ উদ্যোগত আপোনাৰ এটা অশ্লীল ভিডিঅ' বুলিয়ে ক'ব লাগিব। আমি যিহেতু অসম গোটেই অসম কপাইছে এই ভিডিঅ'টোৱে, গতিকে আমি সমূহ ৰাইজৰ ওচৰত, অসমবাসী ৰাইজৰ ওচৰত আমি ক্ষমা প্ৰাৰ্থনা বিচাৰিছোঁ। আৰু এনে যাতে ভুল আৰু আমাৰ ভৱিষ্যতেও নহয় আমি প্ৰতিশ্ৰুতিবদ্ধ হৈছোঁ। আৰু আমি অসমবাসী ৰাইজক ক্ষমা প্ৰাৰ্থনা বিচাৰি আজি আমি প্ৰতিশ্ৰুতিবদ্ধ হৈছোঁ যে তেনেকুৱা ভুল আমি কেতিয়াও নকৰোঁ। আৰু অনাকাংক্ষিতভাৱে এনেকুৱা ভুলকি যদি আমি কেতিয়াবা কৰোঁ, সদৌ অসমবাসী ৰাইজৰ ওচৰত আমি ক্ষমা প্ৰাৰ্থনা বিচাৰিছোঁ, আমাক যাতে আগন্তুক ৰাস পৰিচালনা কৰিবলৈ আমাক সহায় সহযোগ কৰে তাৰ বাবে আমি সদৌ অসমবাসী ৰাইজলৈ আমি ক্ষমা প্ৰাৰ্থনা বিচাৰিছোঁ। ধন্যবাদ।